হাই হেল্ল' নমস্কাৰ, মই কবিতা কেডি আৰু আপোনালোকে হওক ভিডিঅ'টো চাবলৈ ৰেডি। আৰু আজি লৈ আহিছোঁ এটা বুনিয়া লাড়ু ৰেচিপি। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পাব আৰু দোকানতকৈ সঁচাকৈ ঘৰত বনোৱা বুনিয়া লাড়ু ইমান টেষ্টি, খাইহে গম পাব। আৰু এনেকৈ বনাই চাবচোন। আৰু মই এক পোৱা বেচন লৈ লৈছোঁ আৰু বেচনখিনি মই অকল পানীৰে গুলি ল'ম আৰু বেচনৰ পেষ্টটো মই অকণমান পাতল কৰিম। এইখিনি ভালদৰে গুলি লৈ ল'ম আৰু এইখিনি ভালকৈ মিহলি হোৱাৰ পিছত মই তেল গৰম কৰিবলৈ দিম। আৰু ইয়াতে মই তেল গৰম হ'বলৈ দিছোঁ ৰিফাইন। আৰু এইখিনি মই চামুচেৰে এনেই দি দিম, যেনেকুৱা হ'লেও কথা নাই। আৰু এইখিনি মই এনেকৈ ভালদৰে ভাজি ল'ম। কিন্তু এইখিনি ভাজোঁতে অকণমান খৰকৈ ভাজিব লাগিব, তেতিয়া ভাল হ'ব, মচমচীয়া বেচনত যেনেকুৱা হয়। আৰু এয়া চাওক, তেলখিনি দিয়াৰ লগে লগে ধুনীয়াকৈ মচমচীয়া হৈ উঠিছে। আৰু এনেকৈ বুনিয়া লাড়ু ঘৰত বনাই খাই যে ইমান ভাল লাগিব বুলি মই ভবাই নাছিলোঁ। মই নিজে বনাই খাইহে গম পালোঁ। আৰু আপোনালোকেও এনেকৈ বনাই চাবচোন ঘৰত। আৰু এতিয়া দিৱালী আহি আছে, দিৱালীৰ আগে আগে আপোনালোকে ঘৰত যদি এনেকৈ বুন্দিয়া লাড়ু বনাই থৈ দিব, কি ভাল লাগিব নহয় খাবলৈ। দোকানৰ পৰা কিনি নানিলেও হ'ব, আৰু ঘৰত থকা সামগ্ৰীৰে আপুনি ইমান ধুনীয়াকৈ বুন্দিয়া লাড়ু বনাব পাৰিব। আৰু হ'লেই অকণমান আছে, এইখিনিও ফ্ৰাই কৰি ল'ম। গোটেইখিনি মই ধুনীয়াকৈ ফ্ৰাই কৰি লৈ মিক্সিত দি দিম। আৰু মোৰ এইখিনি হৈ গৈছে, এইখিনি মই মিক্সিত পেষ্ট কৰি ল'ম। বেছি নকৰোঁ, অকণমান কৰিম, সৰু সৰু যেন হয়। আৰু ইয়াতে মই পানী দি দিম এক কাপ, ডাঙৰ কাপেৰে এক কাপ পানী আৰু এক কাপ চেনি দিছোঁ। চেনি মই দুকাপে দিছোঁ। আৰু এইখিনি গুড়া হৈছে অকণমান অকণমান, বেছি মিহি হোৱা নাই। বেছি মিহি হ'লে বুন্দিয়া লাড়ুটো বেয়া হ'ব। আৰু এইখিনি চেনিখিনি ভালদৰে গুলিবলৈ দিম। এইখিনি ভালদৰে গুলালৈকে মই ইয়াতে অকণমান ফুড কালাৰ দি দিম, তেতিয়া ৰংটো ধুনীয়া হ'ব বুনিয়া লাড়ুৰ। আৰু অকণমান কেশৰ দি দিলোঁ। আৰু চাটনিটো অকণমান আঠা আঠা হ'ব লাগিব, আঠা আঠা হ'লেহে বুনিয়া লাড়ু ভাল হয়। আৰু ইয়াতে ইলাচিও দিলোঁ। আৰু অকণমান হৈছেই এতিয়া, মই এতিয়া বুনিয়াখিনি ইয়াতে দিব পৰা হৈ গৈছোঁ, আঠা আঠা হৈছে যি গতিকে। আৰু এইখিনি মই বেচনখিনি ইয়াতে দি দিলোঁ। আৰু ইয়াতে মই অকণমান মগজ দি দিলোঁ, বুনিয়া লাড়ু যে থাকে এটা দুটা মগজ ভাল লাগে আৰু খাই। আৰু এয়া আমাৰ বুনিয়া লাড়ুখিনি বনাবলৈ ৰেডি হ'ল। ইয়াতে দুচামুচ ঘি দিম, চেণ্টটো খুব ধুনীয়া আহিব আৰু খায়ো বিৰাট সোৱাদ লাগিব। দুচামুচ ঘি দিয়াৰ পিছত মই এনেকৈ বুনিয়া লাড়ু বনাবলৈ ল'লোঁ। এয়া চাওক, হ'লেই প্ৰায় বুনিয়া লাড়ুকেইটা। হোৱাৰ পিছত মই অকণমান কেশৰ দি দিছোঁ ডেকৰেশ্যনৰ বাবে। আৰু আজিৰ ভিডিঅ'টো মই ইয়াতেই